Hello everyone, welcome to my channel Life of a Small Town Girl. Moi Nishita and this is my life. Aji ahisu ekhon training programor karone Udalgurir Dimaguchi buli ekhon thailo. Training to eta bishesh topicor upore natural farming. Tar mane prakritik kheti. এই টপিকটো ওপৰতো আপোনালোকৰ লগত কেতিয়াবা কথা পাতিম দিওক বাট আজি এটা বিশেষ বস্তু দেখাবলৈ ভিডিঅটো ষ্টাৰ্ট কৰিলোঁ ভিডিঅটো হেখলৈকে চাই থাকিব আৰু ফাৰ্মাৰে আৰু কিছুমান বস্তু জানিব বিচাৰা দেখি এয়া অলপ হেয়াও কৈ দিছিলোঁ তেওঁলোকে বোলে এখন নাৰ্চাৰী এষ্টাব্লিছ কৰিছে আৰু হেয়া চাবলৈকে গৈ আছোঁ তেওঁলোকৰ কথাবোৰ যে ইমান কিউট লাগে শুনি আৰু এয়া নাৰ্চাৰী আহি পাইছোহি আৰু এয়া নাৰ্চাৰীৰ ভিতৰৰ দৃশ্য লোকেল মাৰ্কেটত বিকিছে না আৰু এয়া বিলাহী খেতি তেওঁলোকৰ বহুত আগ্ৰহ আছে কিন্তু তেওঁলোকৰ মাটিটো বোলে খুব বেছি ড্ৰাই আৰু ভাল নহয় সেইকাৰণে তেওঁলোকে এনেকৈ বেগছত কৰিছে যেনেকৈ আমি ৰুফটপ গাৰ্ডেনিঙত কৰোঁ ঠিক তেনেদৰে আৰু এয়া হ'ল লেটিউচ আৰু এয়া ৰেড কালাৰ যোনটো ভেৰাইটি হয় সেইটো তেওঁলোকে কৰিবলৈ অলপমান ষ্টাৰ্ট কৰিছে আৰু ইয়াত তেওঁলোকে অকণমান কৰিবলৈ চেষ্টা কৰিছে চইল কোকোপিট আছে ন কোকোপিট মেনিয়ৰ চেণ্ড মিক্স অ' কোকোপিট মেনিয়ৰ চেণ্ড চইল নাই মানে পুৰা টোটেলি চইল লেছ হয় এতিয়া মানুহখিনি অকণ চিনি পোৱা হৈছে ন কি কি দিছে বাইদেউ আৰু এটা বিশেষ কাৰণত ভিডিঅ'টো কৰিছোঁ বুলি যে কৈছিলোঁ সেইটো হ'ল এইটো তেওঁলোকে লেটিউচ কৰিছে ইমান ভিতৰুৱা জেগা এখনত তেওঁলোকে যে ইমান এডভান্সকৈ কৰিব পাৰিছে আৰু লেটিউচৰ কথা গম পাইছে সেইটো দেখি খুব ভাল লাগিলে আমাৰ এতিয়াও চাগে বহুত মানুহে চিনি নাপায় আৰু বহুতে বন্ধাকবি বা লাই শাকৰ লগতো কনফিউজ কৰে কিন্তু তেওঁলোকে ষ্টাৰ্ট কৰিছে ইটছ জাষ্ট এ বেবি ষ্টেপ আৰু মই আশা কৰোঁ তেওঁলোক আগুৱাই যাব আৰু তেওঁলোকৰ লগত কাম কৰিবলৈ পালে মই আৰু তাৰপাছতে তেওঁলোকৰ পৰা আমি বিদায় ল'লোঁ বাই বাই আৰু এয়া চাওক চাহ বাগান এনেও আমাৰ অসমৰ মানুহবিলাকৰ চাহ বাগান দেখিলে নাজানো কি হৈ যায় আৰু ইয়াতে সেই হালধীয়া হালধীয়া বস্তুটো যে দেখিছে সেইটো হ'ল য়েল্ল' ষ্টিকি ট্ৰেপ যোনটো ব্যৱহাৰ কৰা হয় ইনচেক্ট পেষ্টৰ পপুলেশ্যনখিনি ইয়াত কমাবৰ কাৰণে আৰু সেইটোৰ লগতে দেখিবলৈ কাৰণেও ইমান যে ধুনীয়া লাগে নহয় জাষ্ট আই এপিলিং পূৰা আৰু তাৰপিছতে আমি আহি পালোহি আমাৰ অফিচৰ দাদা এজনৰ ৰিলেটিভৰ ঘৰত ভাত খাবলৈ বুলি আৰু এয়া ইমান ধুনীয়া লাগিছে ভূটানৰ আহাৰ নিচিনা লাগিছে একচুৱেলি সেই জেগাখন ভূটান বৰ্ডাৰৰ ওচৰত আৰু ইয়াত বহুতখিনি বুদ্ধিষ্ট মানুহ আছে আৰু তেওঁলোকো বুদ্ধিষ্ট হয় আৰু এনেকৈ খুব ধুনীয়াকৈ এসাঁজ খালোঁ ভাত বেঙেনা ফ্ৰাই ঘৰৰে বোলে মাটি দাইল আৰু ব্ৰইলাৰ চিকেন আৰু এয়া হ'ল কলডিল আৰু মাটি দাইলটো বোলে তেওঁলোকে অৰ্গেনিকেলি কৰিছে বিৰাট ভাল লাগিলে ভাত সাঁজ খাই And my love for bougainvillea never ends. আজি খুব এটা ধুনীয়া দিন পাৰ হ'ল সকলোৰে মাজত আৰু সেয়া ট্ৰেইনিং সামৰি আমি ঘৰলৈ বুলি ঘূৰি আহি আছোঁ
আৰু ঘৰত গৈ লগ পাম। এয়া আহি পেলাই ৰুই ললোঁ আৰু তেওঁলোকে ইমান ধুনীয়াকৈ দিছিলে যাতে আহি পেলাই আমি ৰুইয়ে দিব পাৰোঁ যাতে নষ্ট নহয়। আৰু বাকী এটা আছে সেইটো খাই লওঁ। আৰু ডোণ্ট জাজ মাই টি শ্বাৰ্ট, ফেড হৈ গ'ল। আৰু ইয়াতে ব্লগটো সামৰিছোঁ। বাই বাই, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব।